Hey guys, good morning hokoluke and welcome back to my YouTube channel again. So mane aji dukan jaba bolisu bahut din murot aru ki dukan to moi video dia nasilu dukanor. So mane bike dukan date ki ki bike lage sob pai jabi hokolu hai aru scooty sob pai jabo aru dhuniya ke kom som damore hoy mane iman dam gonor ko nai aru and moi dukhai dim dhuniya ke. Aru guys enjoy kori thakok video to sai bele aru en ratiba uthi bele bhat pani khai dai olalu etia mane nijo duty to koribo lagbo na then guys goi thaku agule ei ভাবিছো যাওঁতে বাইদেউহঁতৰ ঘৰৰ একবাৰ সোমাই যাওঁ নেকি সোমাই তো বাইদেউৰ ঘৰত যাব মন কিন্তু দেৰি হৈ যাব নেকি চাই ই আহিলেহে যাম ন কোনে সোমাই যাওঁ যাওঁতে চৰ্দি নাক একদম পুৰা চৰ্দিত নাক একদম পুৰা পানী পানী হৈ গৈছে এইটো চাউণ্ডটো পাই থাকিব আৰু এনেকুৱাকে আৰু গাই চুলিকে মোক 1K গুৰি দিয়া ধুনীয়াকে যেন সকলোৱে মোক ছাপোৰ্ট কৰে এন গাইজ ভিডিঅ'টো চাই পেলাই এনজয় কৰি থাকক পালোৱে বাইদেউহঁতৰ ঘৰ আৰু অকণমান আগত চাৰিওফালে পথাৰে পথাৰ ओके गाइस वीडियो तो मजा के एन्जॉय करक साइ पले आरो गाइस याते मी गरम दिनत काठ लगाइसिलो सकुले माने फ्रेंड गिटांग मिलि पले याते देखिसे सके ब्लॉग तो मय दिसु आरो इहतर घर ब्रा निमक सला तो आनि लिसिलो आरो इतु हल बायदो उतर घर एन जाय थाकु बायदो उतर घर समय बले যাম আৰু ধুনীয়াকৈ ওলাই দিম আৰু অ'কে গাইজ বাইদেউহঁতৰ পৰা ঘৰৰ পৰা ওলাই আহিলোঁ এণ্ড এইবাৰ যাওঁ আৰু বুঢ়ে বোলে লীলা ইয়াতে আছে মানে যাওঁতে ভিডিঅ' নকৰোঁ বম ঠাণ্ডা ন তাক মই ইয়ালৈকে আহিব দিছিলোঁ কিন্তু বুঢ়ে বোলে নাহে কিন্তু কি ক'ম আৰু নাহে যদিতো উপায় নাই বেড়াই যাব লাগিব আৰু ইয়ালৈকে আহিব দিছিলোঁ মই এইটো হ'ল শিৱ মন্দিৰখন যা নাইচ জুই একদম গাইজ ভিডিঅ'টো চাই এনজয় কৰি থাকক সকলোৱে এইবাৰ মই যাম ইটি সেইপিনেদি যাম গাইজ লীলা আহি পালোঁ এই প্ৰয়োগত ক'তচোন নাই দেখোন প্ৰয়োগ লগ পালে ভাল আছিল তাইতো গৈছিলে লীলাতে আছোঁ বুলি কিন্তু নাই দেখোন ঘৰতে আছে চাগে তাই এবাৰ মই কল কৰিলোঁ ব্ৰক গাইজ ফাইনেলি আহি পালোঁ শ্ব'ৰুমত এইটো হ'ল শ্ব'ৰুমখন মানে শ্ব'ৰুমৰ এতিয়া খোলা নাই ভালকৈ মই খুলিলে ভালকৈ মই দেখুৱাই দি আছোঁ সেইখিনি দেখুৱাব পাৰোঁ আৰু বাইকখন বা কি কি বাইক আছে চাব লাগিব গাইজ মই ভালকৈ দেখুৱাই দি আছোঁ আপোনালোকক গাইজ ফাইনেলি খুলি গেল ৰুমখন আৰু এতিয়া চাব পাৰে গাড়ীখন বহুত গাড়ী আছে ইয়াতে কি গাড়ী লাগে আহি কিনে লৈ যাব পাৰে আৰু এইখিনি আছে ভিতৰত যি বাইক লাগে আহি কিনে লৈ যাব পাৰে
ओके गाइस वीडियो तो इयाते एंड कर दिसो आरो नेक्स्ट वीडियो लुक पाइसु गाइस आरो दुकान खन होल न्यू दुधनयर पेट्रो पंपर सीधा सीधी सो इयाते हेले मक लुक पाबो फाइनली देन गाइस वीडियो तो हिंदी एंड कर दिसो।